নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই বনাবলৈ ওলাইছোঁ ফুলা ফুলা মালপোৱা বা ঘিলাপিঠা বহুতে এই বহুত নামেৰে এই পিঠাটোক নামকৰণ কৰে সেয়া মই ঘিলাপিঠা বনাবৰ বাবে মই এয়া প্ৰথমতে গুড়খিনি কাটি লৈছোঁ এয়া মই গুড় লৈছোঁ আৰু গুড়খিনি সৰু সৰুকৈ কাটি লৈছোঁ আৰু প্ৰত্যেকটো বস্তুৱে মই মেজাৰমেণ্ট আকাৰতে লৈ ল'ম আপোনালোকে অকণমানো স্কিপ নকৰাকৈ ভিডিঅ'টো চাই যাব তেতিয়াহ'লে পিঠাটো নতুন নতুনেও ধুনীয়াকৈ বনাব পাৰোঁ পাৰফেক্ট হ'ব এই পিঠাটো এখনো বেয়া নহয় এয়া মই গুৰখিনি ৰুকি লোৱা হৈ গ'ল এতিয়া মই মেজাৰমেণ্ট আকাৰত এটা কাপেৰে দুকাপ দি ল'ম এয়া মই কেৰাহীটোত দুকাপ দিছোঁ গুড় আৰু দুকাপ গুড়ত দুকাপ পানী দিছোঁ এয়া মই প্ৰত্যেকটো বস্তুৱে জোখ হিচাপত আপোনালোকক দেখুৱাই যাম আৰু আপোনালোকে ভিডিঅ'টো অকণমানো স্কিপ নকৰাকৈ চাই যাব তেতিয়াহ'লে প্ৰত্যেকটো বস্তুৱে বুজি পাব এয়া মই গুৰখিনিত এতিয়া গেছৰ ওচৰলৈ দিছোঁ এয়া মই গেছত উঠাই দিছোঁ আৰু গেছত এতিয়া এই এইখিনি ধুনীয়াকৈ উতল আহিছে আৰু এইটো পৰ্যায়তে গুৰখিনি নমাই থ'ব লাগে বেছি একেবাৰে গোটা কৰি পেলাবলৈ নালাগে এয়া মই হেতাখনেৰে আপোনালোকক দাঙি দেখুৱাই দিছোঁ কোনটো পৰ্যায়ত গুৰখিনি আপোনালোকে নমাই থ'ব লাগে এয়া এটা উতাল অহাৰ পিছতে মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু এতিয়া গুৰখিনি মই ঠাণ্ডা হ'বৰ বাবে এনেদৰে থৈ দিছোঁ এয়া মই দেখুৱাই দিছোঁ আপোনালোকক এয়া দেখিছেনে এইটো পৰ্যায়তে গুৰখিনি নমাই থৈ দিব এতিয়া গুৰখিনি ঠাণ্ডা হোৱাত এতিয়া চেকনি এখন লৈ পেলাই মই এইখিনি চেকি লৈ ল'ম কাৰণ গুৰত বহুত লেতেৰা পদাৰ্থ থাকে সেইখিনি মই চেকি লৈছোঁ এয়া দেখিছেনে চেকনিখনত কিমানখিনি লেতেৰা পদাৰ্থ ওলাইছে সেইকাৰণে গুৰবোৰ আপোনালোকে চেকি ল'ব লাগে এয়া মই গুৰখিনি চেকি লোৱা হৈ গ'ল আৰু এতিয়া মই লৈছোঁ এয়া ভাত খোৱা চাউলৰ পিঠাগুড়ি এয়া পিঠাগুড়িখিনি মই আগতীয়াকৈ খুন্দি থৈ দিছোঁ আৰু এতিয়া মই পিঠাগুড়খিনিও মই জোখ হিচাপতে লৈ ল'ম এয়া মই দুকাপ পিঠাগুড়ি দিছোঁ এয়া দুকাপ পিঠাগুড়িত একাপ দিছোঁ ময়দা আৰু একাপৰ অকণমান কম দিছোঁ চুজি এনেদৰে প্ৰত্যেকটো বস্তু মেজাৰিং আকাৰতে মই লৈ লৈছোঁ এতিয়া মই ভালকৈ পিঠাগুড়ি চু চুজি আৰু ময়দাখিনি ভালদৰে সানি লৈ ল'ম হাতেৰে মোহাৰি মোহাৰি সানি লৈ ল'ম প্ৰত্যেকটো বস্তুৱে মই এনেদৰে মোহাৰি মিক্স কৰি লৈছোঁ এতিয়া মই গুড়খিনি দি দিম দুকাপ পিঠাগুড়ি দিছোঁ সেইকাৰণে দুকাপ গুড় দিছোঁ এয়া মই দুকাপ গুড় দি পেলাই এতিয়া মই হাতেৰে এইখিনি আকৌ সানি লৈ ল'ম এয়া মই হাতেৰে এনেদৰে সানি লৈছোঁ সানি প্ৰত্যেকটো বস্তুৱেই মিক্স হোৱা মিক্স হৈ যোৱালৈকে এইখিনি সানিব লাগিব আৰু আপোনালোকে যদি স্কিপ নকৰাকৈ চাই যায় তেতিয়াহ'লে নতুনসকলেও এনেদৰে পিঠাটো ধুনীয়াকৈ বনাব পাৰিব যিবিলাকে জানে তেওঁলোকেতো জানেই যিবিলাকে নতুনকৈ বনাব তেওঁলোকেও এই পিঠাটো ধুনীয়াকৈ বনাবলৈ পাৰিব এয়া এনেকুৱা পৰ্যায়তে আপোনালোকে আনিব এই কনচেনট্ৰেচিছটো এনেকুৱা টাইপত হ'ব লাগে আৰু এইখিনি যদি টাইট হৈ উঠে তেতিয়াহ'লে অকণমান আকৌ অকণমান অকণমানকৈ গুড় ঢালি দিব পাৰে কাৰণ চুজিয়ে বহুতখিনি পানী টানি লৈ লয় এয়া অকণমান টাইট হোৱা যেন লাগিছে আৰু এতিয়া মই দি দিছোঁ বেকিং চ'ডা এয়া বেকিং চ'ডাখিনি দি পেলাইও মই হাতেৰে ভালদৰে মঠি লৈছোঁ বেকিং চ'দাখিনি দি পেলাই বেছি সময় আৰু লাৰিব নালাগে এইখিনি দি পেলাই এনেদৰে থৈ আৰু অকণমান মই তাই ধোৱা যেন দেখিছোঁ এয়া সেয়েহে অকণমান গুড় আৰু মই ঢালি দি দিম আপোনালোকে গোটেইখিনি গুড় একেলগে ঢালি নিদিব অকণমান অকণমানকৈ ঢালি দিব কাৰণ এই বস্তুটো বেছি পনীয়াও হ'ব নালাগে আৰু বেছি গোটাও হ'ব নালাগে এয়া দেখিছেনে ইমান এইটো পৰ্যায়তে হ'ব লাগে এতিয়া মই এইখিনি এৰাতিৰ বাবে এনেদৰে থৈ দিম ঢাকনি লগাই নেক্সট ডে'হে ৰাতিপুৱা মই এই পিঠাখিনি মই বনাম কাৰণ এইখিনি ৰেষ্ট নিদিলে পিঠাখিনি ফুলি ফুলি নুঠে এয়া মই ৰেষ্টৰ বাবে ৰাতি এৰাতি এনেদৰে ঢাকনি লগাই থৈ দিছোঁ এয়া নেক্সট ডে ৰাতিপুৱা এয়া দেখিছেনে কিমানখিনি ডাঠ হৈ উঠিছে আৰু চুজি আৰু ময়দায়ে পানীখিনি একেবাৰে শুহি লৈছে সেইকাৰণে এতিয়া আকৌ মই গুড় অকণমান এড কৰিব লাগিব এতিয়াও মই গুড়খিনি অকণমান অকণমানকৈয়ে এনেদৰে এড কৰি যাম একেলগে এড কৰি দিলে বেছিকৈ পনীয়া হৈ যাব পাৰে এই হেৰি গুড়ৰ কনচেনটেচিটো যদি বেছিকৈ পনীয়া হৈ যায় তেতিয়াহ'লে পিঠাটো বনাবলৈ বহুতেই প্ৰব্লেম হয় সেইকাৰণে অকণমান অকণমানকৈ গুড় দি আপোনালোকে এনেদৰে লৰাই যাব এইখিনি এতিয়া মই পনীয়া কৰি এনেদৰে ল'ব লাগিব এয়া এইখিনি মই হেতাখনেৰে লৰাই লৰাই এইটো পৰ্যায়লৈকে আনি লৈছোঁ এইটো পৰ্যায়লৈকে আনিলেহে পিঠাটো পাৰফেক্ট হয় আৰু ইয়াতকৈ যদি বেছি পনীয়া হৈ যায় তেতিয়াহ'লে কিন্তু এই পিঠাটো বনাবলৈ পাৰফেক্ট নহয় এয়া দেখিছেনে মই হেতাখনেৰে আপোনালোকক দেখুৱাই দিছোঁ কিমানখিনি ডাঠ বা কিমানখিনি পনীয়া কৰিছোঁ বেছি মই ডাঠো কৰা নাই আৰু মই বেছি পনীয়াও কৰা নাই এয়া আপোনালোকক হেতাখনেৰে ওপৰৰ পৰা এনেদৰে মই দেখুৱাই দেখুৱাই দি আছোঁ এইটো পৰ্যায়লৈকে আনিলে পিঠাটো পাৰফেক্ট হ'ব আৰু এতিয়া আহিছোঁ গেছৰ ফালে এতিয়া মই গেছত কেৰাহী এখন উঠাই দিছোঁ উঠাই দিয়াতে দি দিছোঁ ৰিফাইন তেল ৰিফাইন তেল অকণমান সৰহকৈয়ে দিব তেতিয়া সেই পিঠাটো ওপঙি উঠে এতিয়া মই এটা পিঠা আপোনালোকক এইদৰে বহাই দেখাই দিছোঁ এয়া দেখিছেনে ইমান ধুনীয়াকৈ অকণমান সময় পিছতে এই পিঠাটো ওপৰলৈ ওপঙি আহে তেলত ওপঙি আহে দেখিছেনে এয়া বনাবলৈ বহুতেই ইজি আৰু খাবলৈও বহুতেই টেষ্টি হয় এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ যদিহে মোৰ ভিডিঅ'বোৰ চাই ভাল পায় লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কমেণ্ট কৰিব লগতে থকা বেলাইকণটো প্ৰেছ কৰি দিব এয়া দেখিছেনে এটা পিঠা সম্পূৰ্ণ ৰেডি হৈ গৈছে এইটো পিঠা মই তেলৰ পৰা উঠাই লৈছোঁ আৰু আন এটা পিঠা আপোনালোকক বহাই মই দেখুৱাই দিছোঁ এনেদৰে মই কেইবাটাও পিঠা আপোনালোকক বনাই দেখুৱাই দি দিম তেতিয়াহ'লে আপোনালোকে এই পিঠাটো চাই নিজেই ঘৰত বনাবলৈ পাৰিব এই পিঠাটো বনাবলৈ বহুতেই ইজি হয় কাৰণ মঠাৰ কনচেনটেঞ্চিটো চাই ল'লে হৈ গ'ল এই বস্তুখিনিৰ যে মেজাৰমেণ্ট আকাৰত বস্তুখিনি দিব লাগে যদি কম বেছি পৰিমাণত হয় তেতিয়াহ'লেও পিঠাটো পাৰফেক্ট নহয় সেইকাৰণে ভিডিঅ'টো অকণমানো স্কিপ নকৰাকৈ চাই যাব এয়া ভোগালী বিহুৰ বতৰ সেয়েহে এই পিঠা ঘৰতে বনাই থৈ বহুদিনলৈ এই পেটাৰটো ফ্ৰিজত থৈ দিব পাৰে আৰু আলহী অতিথি আহিলে ইয়াৰে এখন দুখনকৈ বনায়ো গৰমে গৰমে খাবলৈ দিব পাৰে এয়া প্ৰত্যেকখন পিঠায়ে দেখিছেনে ইমান ধুনীয়াকৈ হৈছে এখন পিঠা পাৰফেক্ট নোহোৱাকৈ নাথাকে ধুনীয়াকৈ পাৰফেক্ট হৈ যায় এয়া নতুনেও এনেদৰে বনাব পাৰিব এয়া অকণমান সময় দিয়াৰ পিছতে তেলত ওপঙি উঠে পিঠাটো বনাই থাকিয়ে মানে বহুত ভাল লাগে এই পিঠা কেইখন বনাবলৈ বহুত ভাল লাগে ইয়াৰ পিঠাকেইখনৰ কালাৰো ইমান ধুনীয়াকৈ ৰঙচুৱা হৈ উঠে আগতে যদি আপোনালোকে এনেদৰে এই পিঠাটো বনাই পোৱা নাই এবাৰ ভোগালী বিহুৰ বতৰত এই পিঠাটো এনেদৰে বনাই চাবচোন এয়া আৰু এখন আপোনালোকক এনেদৰে মই বনাই দেখুৱাই দিছোঁ প্ৰত্যেকখন পিঠাই ধুনীয়াকৈ ওপঙি ওপঙি উঠে এয়া এই পিঠাটো মোৰ সম্পূৰ্ণ তেলৰ পৰা উঠাবলৈ ৰেডি হৈ গৈছে এতিয়া মই এইটোও তেলৰ পৰা উঠাই লৈ ল'ম এয়া কাণকেইটা ধুনীয়াকৈ ফুল আকাৰত উঠে ধুনীয়া হৈ উঠে ফুল কাটা ফুল কাটা হৈ উঠে আৰু এখন আপোনালোকক এনেদৰে মই বনাই দেখুৱাই দিছোঁ এহেটা এহেটাকৈ আপোনালোকে দি যাব আৰু ধুনীয়াকৈ পাৰফেক্ট হৈ ফুলি ফুলি উঠে আগতে যদি এনেদৰে বনাই পোৱা নাই এবাৰ এনেদৰে বনাই চাব আৰু বনাই খাই পাই কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে অশেষ ধন্যবাদ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদিহে ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কমেণ্ট কৰিব লগতে থকা বেলাইকণটো প্ৰেছ কৰি দিব এয়া মোৰ পিঠা সম্পূৰ্ণ ৰেডি হৈ গৈছে এয়া আপোনালোকক মই পৰিৱেশনৰ বাবে ৰেডি কৰি দেখুৱাই দিছোঁ এয়া পৰিৱেশনৰ বাবে মোৰ সম্পূৰ্ণ পিঠাকেইটা ৰেডি হৈ গৈছে আপোনালোকক ওচৰৰ পৰাই দেখুৱাই দিছোঁ এয়া দেখিছেনে কাণবোৰ ইমান ধুনীয়াকৈ ফুল কটা ফুল কটা হৈ গৈছে আগতে যদি এনেদৰে বনাই পোৱা নাই এবাৰ এইদৰে ভোগালী বিহুৰ বতৰত খাই চাব এয়া মই আপোনালোকক ওচৰৰ পৰাই দেখুৱাই দিছোঁ আশা কৰোঁ ভিডিঅ'টা চাই ভিডিঅ'টো চাই ভাল পালে যদিহে ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কমেণ্ট কৰিব লগতে থকা বেলাইকণটো প্ৰেছ কৰি দিব লগ পাম আন এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে তেতিয়ালৈ সুস্থ থাকক সুখত থকা সুখত থাকক এই ভোগালী বিহু সুখময় হওক আনন্দময় হওক তাৰেই কামনাৰে আজিলৈ আহিছোঁ আৰু এটা পিঠা আপোনালোকক ভাঙি মই দেখুৱাই দিছোঁ ওচৰৰ পৰাই এয়া দেখিছেনে ইমান ধুনীয়াকৈ মাজৰ মাজৰ পৰাই ফুলি ফুলি উঠিছে লগ পাম অতি সোনকালে ধন্যবাদ